আমি দেখিছোঁ যে নলবাৰীৰ কেইবাগৰাকীও পৰীক্ষাৰ্থীৰ লগত বিভিন্ন ধৰণৰ ছিকিউৰিটিৰ নামত বিভিন্ন ধৰণৰ অশালীনতা হানিৰ ঘটনা সংঘটিত হৈছে। তেওঁলোকে মাত মাতিছে, সামাজিক মাধ্যমেৰে তেওঁলোকে প্ৰকাশ কৰিছে। সেই বিষয়ে আপোনাৰ পৰা জানিব বিচাৰিম যে আপোনালোকৰ আচলতে অসমৰ প্ৰতিজন শিক্ষিত যুৱক যুৱতীয়ে এইটো বিচাৰে, স্বচ্ছৰ নিকা হোৱাটো পৰীক্ষাসমূহত। কিন্তু চৰকাৰে স্বচ্ছৰ নিকাৰ নামত যিধৰণে হাৰাশাস্তিক সন্মুখীন কৰিবলগীয়া হৈছে ছাত্ৰ ছাত্ৰীসকলক, আমি ধিক্কাৰ দিছোঁ, গৰিহণা জনাইছোঁ। আৰু এগৰাকী যুৱতীয়ে সামাজিক মাধ্যমত তেখেতে নিজে স্বীকাৰ কৰিছে, সেই কথাটো কেতিয়াও গ্ৰহণযোগ্য নহয়। এগৰাকী প্ৰাপ্তবয়স্ক যুৱতীক এতিয়া অসাধুভাৱে স্পৰ্শ কৰাটো কোনো কাৰণত গ্ৰহণযোগ্য নহয়। আমি অসম চৰকাৰৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক স্পষ্টভাৱে এইটো কথা ক'ব বিচাৰিছোঁ, এই ধৰণৰ কামবিলাক কিন্তু একেবাৰে গৰিহণাৰ যোগ্য আৰু উচিত তদন্ত হৈ শাস্তিৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু একে সময়তে পৰীক্ষাৰ নামত আজি ইণ্টাৰনেট কৰ্তন, আজি বিভিন্ন ধৰণৰ সমস্যা, পৰীক্ষাটো স্বচ্ছ নিকাটো সকলোৱে বিচাৰে, কিন্তু এতিয়া পৰীক্ষা নহয়, পৰীক্ষাটো উৎসৱলৈ পৰিৱৰ্তন কৰিছে। সেই কথাটোৱে আমি হতাশ হৈছে আমাৰ বহু ছাত্ৰ ছাত্ৰীয়ে যুৱক যুৱতী এই ধৰণে, আৰু যি কৰ্মকাৰী নলবাৰীত এই ধৰণৰ কৰিলে আৰু অসমৰ বিভিন্ন প্ৰান্তৰ পৰা এই ধৰণৰ খবৰ আমি শুনিবলৈ পাইছোঁ বা সামাজিক মাধ্যমত দেখিবলৈ পাইছোঁ। কিন্তু আমি এই কথাটো সকীয়াই দিছোঁ অনাগত সময়ত যাতে এই কামবোৰ বন্ধ হ'ব লাগে। পৰীক্ষাৰ নামত এই ধৰণৰ হাৰাশাস্তিসমূহ এগৰাকী প্ৰাপ্তবয়স্ক যুৱতীক এই ধৰণে তেখেতসকলে এটা অধ্যয়ন কৰি ডিগ্ৰী লাভ কৰি স্নাতক স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰি এটা পৰীক্ষা দিবলৈ যায়, এটা আশাত যায়, আৰু ক'ৰবাত দুই এজনে কিবা বেয়া চিন্তাত যায় যদিও তাৰে 99% ছাত্ৰ ছাত্ৰী খুব ভালদৰে যায়, ভালদৰে পঢ়া শুনা কৰি যায়। কিন্তু এনেধৰণৰ হাৰাশাস্তিৰ সন্মুখীন হোৱাটো কোনো কাৰণত গ্ৰহণযোগ্য নহয়। আৰু আমি পুলিচ প্ৰশাসনৰ এই কথাটোৱে কৈছোঁ, ছাত্ৰ ছাত্ৰীসকলক ভৱিষ্যত যাতে এই ধৰণৰ হাৰাশাস্তিৰ সন্মুখীন নকৰায়। আৰু ছাত্ৰ ছাত্ৰীসকলে 3 ঘণ্টা বহিছে, তাত খাবলৈ পানী নাই, ইণ্টাৰনেট কৰ্তন কৰা হৈছে, বিকল্প ব্যৱস্থা গ্ৰহণ কৰিব নোৱাৰে নেকি চৰকাৰৰ প্ৰশ্ন। এইখন চৰকাৰে সকলো কৰিব পাৰে, বিভিন্ন সময়ত আমি তেখেতসকলৰ বক্তব্য আমি শুনিবলৈ পাওঁ, কিন্তু এই ধৰণৰ হাৰাশাস্তিৰ সন্মুখীন ছাত্ৰ ছাত্ৰী কৈছে এইটো আচলতে শুভ লক্ষণ নহয়। এটা ঘটনাৰ কথা কোৱা হৈছে যে লখিমপুৰত এগৰাকী পৰীক্ষাৰ্থীয়ে আচলতে এনেধৰণে অন্তৰ্বাসত তেওঁ কিছু নকল কৰিব পৰা বস্তু লৈ আনিছিলে, আৰু সেইবাবেই হিমন্ত বিশ্ব শৰ্মাই নিজৰ যি ফেচবুক পষ্ট বা জিপি সিঙেও সেই কথা উল্লেখ কৰিছে। গতিকে সেইটো কিমান দূৰ গ্ৰহণযোগ্য বুলি ভাবে যে ক'ৰবাত এগৰাকী পৰীক্ষাৰ্থীৰ লগত তেনে এটা ঘটনা হোৱাৰ পিছত সকলোকে তেনেধৰণে ইমান শালীনতা হানি কৰি চেকিং কৰাটো কিমান দূৰ প্ৰয়োজন আছিল বুলি ভাবে, বা তাৰ অল্টাৰনেটিভ কি কৰিব পাৰিলে? গ্ৰহণযোগ্যটো কোনো কাৰণে নহয়, তেখেতে আমি তেখেতৰ ছ'চিয়েল মিডিয়াত দেখিছোঁ, তেওঁৰ পষ্টৰ জৰিয়তে তেখেতে দেখিবলৈ পাইছোঁ। কিন্তু সকলো যুৱক যুৱতীটো একে নহয়, প্ৰাপ্তবয়স্ক সকলো ছাত্ৰ ছাত্ৰীয়েতো একে নহয়, আৰু তাৰ ব্যৱস্থাই বিকল্প। এতিয়া যেনেকৈ আমি এয়াৰপৰ্টত যাওঁ, আমাক চেকিং কৰা হয়, মহিলাসকলৰ কাৰণে বেলেগকৈ থাকে। যদি তেখেতসকলে ইমানখিনি ভাবিছে যে ইমান ধৰণে যদি হাৰাশাস্তি সন্মুখীন কৰিম বুলি ভাবিছে, প্ৰতিটো পৰীক্ষা কেন্দ্ৰত সেই ধৰণৰ ব্যৱস্থা কৰিব লাগিছিল। কোনো ধৰণৰ ব্যৱস্থাই নাই, আই নথকাকৈ আমাৰ যুৱতীসকলক, আমাৰ ভগ্নীসকলক এই ধৰণৰ ব্যৱস্থা হাৰাশাস্তিৰ সন্মুখীন কৰিব, তেওঁলোকে অসাধু হিচাপে তেওঁলোকে নিজৰ স্পৰ্শ কৰিব, এই কথাটো কোনো কাৰণত গ্ৰহণযোগ্য হ'ব নোৱাৰে। সেইকাৰণে মুখ্যমন্ত্ৰীলৈ আমি স্পষ্টভাৱে কৈছোঁ আৰু DGPলৈ, সন্মানীয় DGPলৈ স্পষ্টভাৱে কৈছোঁ, এই ধৰণৰ ব্যৱস্থা, আৰু দোষীয়ে যাতে শাস্তি পায় এই ধৰণৰ যোনে ব্যৱস্থা কৰিছে, আৰু যে ভৱিষ্যত যাতে এই ধৰণৰ ব্যৱস্থা কেতিয়াও নহয়, তেখেতসকলে যদি চিন্তা কৰিছে ইমানখিনি হাৰাশাস্তি খন, তেওঁলোকে যেনেকৈ আমি এয়াৰপৰ্টৰ আমাৰ চেকিং কৰা হয়, একেবাৰে আই কাপোৰ দিয়া থাকে, সেই ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব পাৰিলেহেঁতেন, যদি তেওঁলোকে ইচ্ছা কৰিলেহেঁতেন। কিন্তু নকৰাকৈ একেবাৰে খোলাকৈ এই ধৰণৰ ব্যৱস্থা কিন্তু কেতিয়াও হোৱাটো আমি নিবিচাৰোঁ, আৰু ইয়াৰ দোষীয়ে শাস্তি পোৱাটো বিচাৰিছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।